লখিমপুৰৰ দলুহাটত উত্তপ্ত পৰিস্থিতি। চৰকাৰে দিয়া আৰ্থিক অনুদানত বৃহৎ দুৰ্নীতি। উক্ত আৰ্থিক অনুদানৰ টকা ৱাৰ্ড সদস্যই নিজৰ পৰিয়ালৰ মাজত বিতৰণ কৰাৰ গুৰুতৰ অভিযোগ, যাৰ বাবে উত্তপ্ত হৈ পৰিছে এই অঞ্চলৰ দুখীয়া লোকসকল। কি অভিযোগ আপোনাৰ? আমি মেম্বৰৰ ঘৰত গৈছিলোঁ, মেম্বৰৰ ঘৰত বোলে পইচা আহিছে, কিবা এটা সহায় আহিছে শুনি পেলাই গৈছিলোঁ, কাবাক কাবাক দিছে, আমি আজিলৈকে এটা বস্তু সহায় পোৱা নাই। এই আৰু ই 5000 টকাৰ স্কিমো আহিছিলে, সেইটো কাবাক কাবাক দিছে, সেইটো আমি পোৱা নাই। যে 2000 টকাৰ স্কিম আহিছে, সেইটো আমি পোৱা নাই। আৰু কিবা কিবি আহিছে, 10 জনৰ মানুহৰ কাৰণে বোলে 20 জনৰ মানুহৰ কাৰণে আহিছে, এনেকুৱা বুলি আমাক শুনাই দিছে। তহঁতি মাতি পেলাই আমাক কি কৰাই দিবি? যিবিলাকৰ চাউলৰ কাৰ্ড নাই সেইবিলাকে দিবলৈ কৈছে। তহঁতি আমাৰতো চাউলৰ কাৰ্ড নাইয়েই, আমিও পোৱা নাই। আমাৰ ঘৰত ল'ৰা ছোৱালী কান্দি আছে, ভোকৰ কাৰণে আজি লকডাউন দিছে, আজি 20 দিন হৈছে, আজিলৈকে আমি এইবিলাক মানি আছো, এইবিলাক শুনি পাইছো দিছে বস্তুখিনি, আমি এতিয়ালৈকে এটা বস্তুৱে পোৱা নাই, চাউল দাল একো বস্তুৱে পোৱা নাই। আমাৰ ল'ৰা ছোৱালী কান্দি আছে ভোকতে। নাম কি মেম্বাৰৰ? মেম্বাৰৰ নাম জানিমা। গাঁওখনৰ নাম কি আপোনালোকৰ? গাঁওখনৰ নাম বৰলুৱা। পঞ্চায়ত কি পৰে? পঞ্চায়ত হিংৰা পঞ্চায়ত। কেই নম্বৰ ৱাৰ্ড হয় এইটো? কোৱা বৰলুৱা কোৱা। আপোনালোক যে দিয়া নাই, মেম্বাৰৰ ওচৰত গৈছিলে নেকি? গৈছিলোঁ, আমি মেম্বাৰৰ ওচৰত গৈছিলোঁ, মেম্বাৰ কৈছে তোমাৰ কাৰণে অহা নাই এইবিলাক বস্তু, আমি বিতৰণ কৰি দিছো এইবিলাক বস্তু, এনেকা বুলি কৈছে। কাক দিছে গম পায়? কাক দিছে এতিয়াতো আমি এইটো নক, লিষ্টত নেদেখা, লিষ্টটো আমি চাইছিলোঁ, কৈছো কাক দিছে, আমি এইবিলাক চাওঁচোন, কৈছে নিদিওঁ এইবিলাক, তহঁতে কেলা দিম আকৌ, এনেকা বুলি কৈছে। আপোনালোকৰ দাবী কি? লিষ্টটো কি ৰাজহুৱা কৰিব লাগে নেকি? হয়, আমাৰতো ৰাজহুৱা কৰিব লাগে। লগে লগে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। ঘটনাটো সংঘটিত হয় লখিমপুৰ জিলাৰ নাওবৈচা আৰক্ষী চকীৰ অন্তৰ্গত চিঙৰা পঞ্চায়তৰ অধীনত থকা বৰলুৱা গাঁৱৰ 1 নং ৱাৰ্ডত। উল্লেখ্য যে সমগ্ৰ দেশত লকডাউনৰ বাবে চৰকাৰে BPL কাৰ্ড নথকা দুখীয়া পৰিয়ালক 1000 টকাকৈ আৰ্থিক অনুদান আগবঢ়াইছিল। কিন্তু ৰাইজৰ অভিযোগ অনুযায়ী সেই আৰ্থিক অনুদানৰ টকাখিনি বৰলুৱা গাঁৱৰ 1 নং ৱাৰ্ডৰ সদস্যা জানিমা বেগমৰ স্বামী জহিদুল ইছলামে দুখীয়া পৰিয়ালক নিদি নিজৰ পৰিয়ালৰ মাজত বিতৰণ কৰিছে বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে। যাক লৈ পৰিস্থিতি বহুত ভয়ানক হ'বলৈ ধৰা তাৎক্ষণিকভাৱে নাওবৈচা আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু অনতিপলমে এই দুখীয়া পৰিয়ালৰ প্ৰতি লক্ষ্য কৰি স্থানীয় ৰাইজে ইয়াৰ উচিত তদন্ত কৰিব লাগে বুলি জিলা প্ৰশাসনক দাবী জনায়। পঞ্চায়তৰ পৰা যিটো সহায় হেৰি আহিছিলে, গতিকে এতিয়া মেম্বাৰ ওচৰত মানুহবিলাকে যিটো অভিযোগ দিছে যে পইচাখিনি মানে মেম্বাৰে দি পঠোৱা নাই, ভালকৈ মেম্বাৰে এইটো পইচাটো কেনেকৈ ক'ত দিছে গোটেই লিষ্টখন আনি মানুহক দেখাব লাগে, আৰু মেম্বাৰে দুই এষাৰ কথা কৈ মানুহবিলাক বুজি দিব লাগে, কেলে মানুহবিলাকতো ঘৰৰ পৰা ওলাইছে নোখোৱাকৈ হেৰি কৰি ওলাই আহিছে। গতিকে তাকেই মই ক'ব বিচাৰোঁ যে পঢ়া শুনা মেম্বাৰৰ এই কাক কাক বস্তুটো দিছে কি কথা, সেইটো ভালকৈ তদন্ত তদন্ত কৰিলে ভাল হয় আৰু। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।